দেৰগাঁও সমষ্টিৰ অন্তৰ্গত থকা 73 নং মধ্য ঠেঙাল খঙীয়া বাগিচা গাঁও পঞ্চায়ত ৰাইজৰ দলৰ আঞ্চলিক সমিতিখনত মহম্মদ লুৎফুৰ আলীক সভাপতি, ৰাজেন্দ্ৰ গাইজলছক সাধাৰণ সম্পাদক হিচাপে লৈ গঠন কৰা হয়। উক্ত সমিতি গঠন সভাত উপস্থিত থাকে ৰাইজৰ দলৰ কেন্দ্ৰীয় সমিতিৰ কাৰ্যকৰী সভাপতি ত্ৰিদীপ দত্ত, সম্পাদক প্ৰবীণ দাস, দেৰগাঁও বিধানসভা সমষ্টিৰ সাধাৰণ সম্পাদক সঞ্জীৱ বৰা, তথ্য আৰু প্ৰচাৰ সম্পাদক মহম্মদ জিয়াউৰ ৰহমান, কাৰ্যকৰী সদস্য দিলীপ ঘাটোৱাৰ, ৰাইজৰ দলৰ যোৰহাট জিলা সমিতিৰ সহকাৰী সম্পাদক বীৰেণ সিং ঘাটোৱাৰ, চাহ শ্ৰমিক মুক্তি সংগ্ৰাম সমিতি কেন্দ্ৰীয় সমিতিৰ যুটীয়া সাধাৰণ সম্পাদক দীপক ৰোহিদাস, পশ্চিম যোৰহাট আঞ্চলিক সমিতিৰ হৈ বুবাই ঘাটোৱাৰ, ভোলা কুমাৰ আদিকে ধৰি বিভিন্ন সমন্বয় সমিতিৰ বিষয়ববীয়াই সভাখনত উপস্থিত থাকে। সমিতিখন গঠন হোৱাৰ পিছত ৰাইজৰ দলৰ কেন্দ্ৰীয় সমিতিৰ সম্পাদক প্ৰবীণ দাসে চামগুৰি চাহ বাগিচাৰ অঞ্চলসমূহত পৰিদৰ্শন কৰাৰ সময়ত দৃষ্টি আকৰ্ষণ কৰে আৰু কয় যে চামগুৰি চাহ বাগিচাৰ অঞ্চলত বিভিন্ন সমস্যাৰে জৰ্জৰিত চাহ বাগিচাখনৰ পথেই হওক বা ৰাজহুৱা অনুষ্ঠানেই হওক কোনো ধৰণৰ সুব্যৱস্থা কৰা নাই বৰ্তমানৰ পৰিৱৰ্তনকামী চৰকাৰখনে। চামগুৰি বাগিচা এল পি স্কুল স্থাপিত 1985 চনত আপোনাৰ হয়তো সেই সময়ত প্ৰথম বিধায়ক আছিলে ইয়াৰ আপোনাৰ ভৱেন ভৰালী। সেই সময়তে ডাক আছিলে গটঙা যোৰহাট শিক্ষাখণ্ড যোৰহাট, অৰ্থাৎ অগপ চৰকাৰ প্ৰথম হওঁতেই ভৱেন ভৰালী এম এল এ থাকোঁতে এইখন স্থাপন কৰিছিলে। আজিও ভৱেন ভৰালী বিধায়ক এই জেগা সমষ্টি। এইখন বিদ্যালয় আপোনালোকক দেখালোঁ, এতিয়া এইখন বিদ্যালয়ৰ ভিতৰতনো কি আছে, কিমান ল'ৰা ছোৱালী আছে কথা পাতিম মই। এয়া আপোনাৰ এইটো ৰুম, বোৰ্ডখন আছে, বোৰ্ড এখন, বোৰ্ডখন ধুনীয়াই বাৰু। তাৰপিছতে আপোনাৰ ফিল্টাৰ নামত আপোনাৰ এইটো দেখিলোঁ, এইটো পালোঁ, আৰু ইয়াত কোনো হেৰি চেৰি নাই, আমি সোমাই আহিছোঁ। এইকেইটা ক্লাছৰুম, এই ক্লাছৰুম ধুনীয়া পৰিৱেশ, এইটো দেখক, এইটো এটা ক্লাছৰুম নাই। এতিয়া বহুত বিল্ডিঙৰ কথা কয় বা এই গোটেই ৰুমটো আপোনালোকক দেখাইছোঁ, এইটো আমাৰ ইয়াত আপোনাৰ ল'ৰা ছোৱালী কিমান আছে ইয়াত? 95 শিক্ষক আছে এজন, শিক্ষক আছে এজন, 95টা ল'ৰা ছোৱালী আছে। আৰু তাৰমানে চাহ বাগিচাৰ ল'ৰা ছোৱালীবিলাক পঢ়িব নালাগে নেকি? চাহ বাগিচাৰ ল'ৰা ছোৱালীবিলাকক শিক্ষাৰ অধিকাৰ নাই নেকি? যে আপোনালোকে যে বহুত কথাই কৈ থাকে, চাহ বাগিচাত হাইস্কুল খুলিলোঁ, ক'ত বিল্ডিং, ক'ত আপোনালোকৰ, ক'ত বিল্ডিং, ক'ত আপোনালোকৰ? আপোনাক আজি 90টা ল'ৰা ছোৱালী ইয়াত আহে, মানে আচলতে এটা ক্ৰেছ হাউচৰ লেখিয়া হৈছে। চা ক্ৰেছ হাউচবিলাকো হয়তো আপোনালোকৰ আজি যিসকল বিধায়ক বা যিসকল পলিটিকেল লিডাৰ বা অফিচাৰ, আপোনালোকৰ ল'ৰা ছোৱালী থকা ক্ৰেছ হাউচবিলাকো হয়তো বৰ ধুনীয়া। এটা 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 90টা ল'ৰা ছোৱালীক এই ৰুমটোৰ ভিতৰতে আচলতে ৰখি থকা হয় এজন শিক্ষকে। এই শিক্ষা ব্যৱস্থা অসমৰ বৰ্তমান হিমন্ত বিশ্বৰ মুখ্য আপোনাৰ শিক্ষামন্ত্ৰী, আজি 15 বছৰ থাকিলে, কংগ্ৰেছৰ দিনতো তেওঁ শিক্ষামন্ত্ৰী, আজিও শিক্ষামন্ত্ৰী, কিন্তু আজিও এই ভৱেন ভৰালী স্কুলখন প্ৰতিষ্ঠা কালতে আছে, আজিও তেওঁ আপোনাৰ এম এল এ, কিন্তু আজিও এই শিক্ষাৰ এই মানদণ্ড এইটো। এতিয়া ইলেকশ্যনৰ সময়ত তেওঁলোক আহিব, ধুনীয়া ধুনীয়া কথা ক'ব, মদ মাংস বিতাব আহিব, এই কথাবিলাক ৰাইজে এবাৰ ভাবক যে চাহ শ্ৰমিকক কিমান প্ৰতাৰণা কৰি আছে। আজি শিক্ষাৰ ক্ষেত্ৰতো প্ৰতাৰণা কৰিলে, আজি চাহ শ্ৰমিকক মাটি পতাৰ কথা ক'লে, কালি এখন নাটক কৰিলে, কালি নৰেন্দ্ৰ মোদী ডাঙৰীয়াই মণ্ডলবিলাকক লৈ আপোনাৰ তাত গামবুঢ়াবিলাকক লৈ মানুহবিলাক বিভিন্ন কৌশলেৰে পতা দিম বুলি তালৈ মাতিলে, প্ৰকৃততে আজি য'ত আজি শদিয়া মানুহে মাটি পতা নাই ৰাস্তাত আছে, য'ত আজি চাহ বাগিচা মানুহৰ মাটি পতা নাই, এই নাটকবিলাক বন্ধ কৰক। আমি কৈছোঁ যে আমি ৰাইজৰ ইতিমধ্যে ৰাইজৰ দলৰ হৈ আমি বিভিন্ন ৰাইজৰ লগত ঘূৰিছোঁ, প্ৰত্যেকটোৰ অভাৱ অভিযোগ ৰাইজৰ লগত কথা পাতিছোঁ। তৃণমূল পৰ্যায়ৰ পৰা কথা পাতি আমি কি দেখিছোঁ? তৃণমূল পৰ্যায়ৰ পৰা আমি এটাই দেখিছোঁ যে ইয়াত প্ৰকৃত মানে উন্নয়ন হ'ব লাগিব, মানে প্ৰকৃত অন্তৰণে কৰিব লাগিব। উন্নয়নৰ নামত ডাঙৰ ডাঙৰ এডভাৰটাইজ দিব, টকশ্বত বহিব, ধুনীয়া ধুনীয়া লেকচাৰ মাৰিব, বিভিন্ন চৰকাৰী অনুদান বা সাহাৰ্য বা চৰকাৰী বিভিন্ন পুঁজি। দেৰগাঁও সমষ্টিৰ চামগুৰি চাহ বাগিচাৰ খেলপথাৰত এখন ৰাজ্য দলৰ সভা অনুষ্ঠিত কৰিলোঁ। এই সভাত আমি এখন আঞ্চলিক সমিতি গঠন কৰিলোঁ। তাৰপিছতে চাহ বাগিচাখনৰ মানে অন্তৰ্গত বিভিন্ন গাঁও চুবুৰী আমি ঘূৰিলোঁ, কি দেখিলোঁ? এইখন গাঁৱত যিখন বিদ্যালয় আছে, বিদ্যালয় আজি আপোনাৰ 85 চনতে স্থাপন কৰা বিদ্যালয়ত আজি কোনো ধৰণৰ বাউণ্ডৰী ৱাল নাই, তাত কোনো বিল্ডিং নাই, এনেকুৱা এটা জৰাজীৰ্ণ ৰূপ দেখি নিজে আচৰিত হ'লোঁ। প্ৰকৃততে হিমন্ত বিশ্ব লেখীয়া শিক্ষামন্ত্ৰীবিলাকে প্ৰকৃততে অকল কি আচলতে টিভিয়ে চিভিয়ে ভাষণে দি থাকে নে প্ৰকৃততে তৃণমূল পৰ্যায়ত কাম কৰিছে? আজিও চাহ বাগিচাত কোনো শিক্ষাৰ এই অঞ্চলটোত দেৰগাঁও সমষ্টিত চাহ বাগিচাত শৈক্ষিক দিশত যেনেধৰণে পৰিৱৰ্তন হ'ব লাগে একো পৰিৱৰ্তন হোৱা নাই। এজন শিক্ষকে 97টা ল'ৰা ছোৱালী পঢ়াবলগীয়া হৈছে, তাৰ পৰিৱৰ্তে তাত বহিবলৈ হিচাপৰ ডেস্ক বেঞ্চ নাই,
খাবলৈ পানী নাই, গোটেই জৰাজীৰ্ণ আপুনি যিটো পৰিৱেশ মই আপোনালোকক এই ভিডিঅ'ত যদি দেখাওঁ আপোনালোকে আচৰিত হ'ব। ইয়াৰ উপৰি ৰাস্তা ৰাস্তা ঘাটৰ কোনো অৱস্থা নাই, আপোনাৰ ডাঙৰ ডাঙৰ ৰাস্তাত পুখুৰী, ক'ৰবাত যদি 200 মিটাৰমান ৰাস্তা এটা আপোনাৰ অকণমান শিলগুটি চিলগুটি দিছে, ছানবোৰ্ডখন আছে কিন্তু ৰাস্তা নাই, উন্নয়নৰ নামত এটা শূন্য। আৰু তাতোতকৈ ডাঙৰ কথা, কালি নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আপোনাৰ শিৱসাগৰত আহি যি আপোনাৰ ফাঁকিবাজি যিখন নাটক আৰম্ভ কৰিলে, যে মাটিৰ পতাৰ কথা ক'লে, একদম এটা ফটোৱামি কৰা হ'ল, মানে এজন প্ৰধানমন্ত্ৰীয়ে কালি শিৱসাগৰত ফটোৱামি কৰা হ'ল, মানে মাটিৰ পতা, মাটিৰ পতা কোনে পালে? মই এই অঞ্চলত ঘূৰিছোঁ, গোটেই ভূমিহীন লোক আছে, এজন মানুহ মাটিৰ পতা পোৱা নাই। মাটিৰ পতা কোনে পালে? যিবিলাকৰ মাটি অলৰেডি আছে, যিবিলাকৰ নিজৰ পৈতৃক সম্পত্তি আছে, ভাগ বতৰা কৰি তেওঁ এনেও এখন পতা পাবই, যিখন এটা গতানুগতিক যিটো ছিষ্টেম চলি আহে, যে দেউতাকৰ নামত মাটি আছে, সেই মাটি ভাগ বতৰা কৰাৰ পিছত ককাই ভাইৰ মাজত ভাগ হয়, ভাগ হোৱাৰ পিছত এজন ককাই ভাই নিজে নিজে মাটিটো পাই যায়, সেই মাটিটো যেনিবা পতাখন যিটোৱে গাম আমাৰ মণ্ডলটোৱে যিখন পতা দিব লাগে, সেই পতা মানুহবিলাকক টুপি পিন্ধাই পেলাই, এটা টুপি মাষ্টৰটো প্ৰধানমন্ত্ৰীটো, সেইকাৰণে এটা টুপি পিন্ধাবৰ কাৰণে মানুহবোৰক মণ্ডল আৰু গাঁওবোৰক লৈ গাড়ীৰে মানুহবোৰ ইয়াৰ পৰা লৈ শিৱসাগৰত সেই যিখন মেলা, মেলাত অনুষ্ঠিত কৰি এখন নাটক কৰিলে, কোনো মানুহে ভূমিহীন পোৱা নাই। আপোনালোকে অসমৰ ৰাইজে এটা কথা দেখিব, যে আজিৰ তাৰিখতো আজি শদিয়াত আজি মানুহে ৰাস্তাত, আজি আমাৰ যিখন আমাৰ খিলঞ্জীয়া লোক ৰাস্তাত থাকিব, মাটি পতা পাইছে নাই পোৱা, কোনো মানুহে পতা পোৱা নাই। এটা স্পষ্ট কথা, ৰাইজৰ দলৰ যদি চৰকাৰ হয়, এটা কথা স্পষ্ট, আমাৰ প্ৰথমে চাহ বাগিচাৰ প্ৰতিটো পৰিয়ালে মাটিৰ পতা পাব, আৰু খিলঞ্জীয়া প্ৰত্যেকজন লোকে মাটিৰ পতা পাব, এইটো খাটাং। আৰু আমাৰ কৃষক শ্ৰমিকৰ যে এটা নতুন যিটো পৰিৱৰ্তন, আমি পৰিৱৰ্তনৰ মাজত নাটক বা পৰিৱৰ্তনৰ নামত লুণ্ঠন, এই যিবিলাক চলালে, সেই লুণ্ঠন ৰাজৰ পৰা আমি পৰিত্ৰাণ পাব সকলো ৰাইজে বিচাৰি আছে। আৰু যোৰহাটৰ পৰা পংকজ কুমাৰ দাসৰ ৰিপৰ্ট, দৈনিক টাইম।